পানি অলপ দি দিয়া, পানি অলপ কুকুৰে খাই যা। ডিব্ৰু চৈখোৱাত এতিয়া বৰ্তমান আমি বালিত খোজকাঢ়ি আছোঁ, ট্ৰেক কৰি আছোঁ, প্ৰায় এঘণ্টামান যাব লাগিব, তো তাৰপিছতে মেইন জেগাটো পামগৈ। বন্ধুসকল আহি আহি আকৌ ইয়াত পালোঁ, ইয়াত আকৌ এইডোখৰ পৰা নাৱত যাব লাগিব, তো বহুত ভাগৰ লাগিলে ইতিমধ্যে। হাই, তাৰপৰা আহিছোঁ, দেখিছে গোটেইখন মৰুভূমিৰ নিচিনা, আহি ইয়াত আছোঁ একদম ব্ৰহ্মপুত্ৰৰ বুকুৰ মাজত। কথা হ'ল কি, ইয়াত আপোনাৰ মেণ্ডেৰিয়ান ডাক কিছুমান দেখা পাইছোঁ, কিয়নো সিহঁতি যোৰা পাতি থাকে হাঁহখিনি, ভাইটি ৰূপমে কোৱা মতে। তো এজনী যদি মৰি যায় কিবা কাৰণত, তো ইজনীও মৰি থাকে, সেইটো নিজে নিজে মৰি যায় নেকি? নিজে নিজে মৰি যায়, সেইটো সিহঁতৰ তেনেকুৱাই মানে, যোৰা পাতিয়ে থাকে মানে, সিহঁতৰ লাইফটোৱে তেনেকুৱা। তো ৰণটো কেনেকুৱা লাগিছে আহি? ভাল লাগিছে ভাইটি, ৰণটো আহিছে মোৰ ঘৰৰ ওচৰৰ ৰণটো ব্লগছ, ৰণটো ভূঞা ব্লগছ আছিল, আপোনালোকে অনুগ্ৰহ কৰি চাব, নতুনকৈ ব্লগ কৰিছে অলপ ছাবস্ক্ৰাইব কৰি দিব। সেইপিনে আহিছে দীপাংকৰ, আহিছে তিনিচুকীয়া ইলেক্ট্ৰিচিটি বৰ্ডৰ। তো আমি পাৰ পালোহি, এতিয়া ঘপককৈ উঠি নিদিবি হা, লাহেকৈ উঠিব লাগিব। কৃষ্ণ, মইতো নামিলোঁ, নাম ঠিক আছে ককা, আমি আহিছোঁ হা। তো ইয়াৰ পৰা আৰু নাই নাকি কিমান যাব লাগিব ৰূপম? আৰু 40 মিনিটমান খোজকাঢ়ি ট্ৰেকিং কৰি তেতিয়া পামগৈ। আপোনালোকে ভিডিঅ'টো চাই থাকক আগলৈকে। তো ৰাতিপুৱা আহিলোঁ আমি, বন্ধুসকল আজি যিটো জেগা দেখাব গৈছোঁ, জেগা নহয় একচুৱেলি, এজোপা গছ দুজোপাকৈ আছে, এনেকুৱা গছ মানে অসমত আৰু বেলেগ জেগাত নাই, অসম মানে কি ভাৰতে হয়তো নাই। কথা হ'ল কি, গছজোপা এজোপা গছে প্ৰায় 7 বিঘা মাটি আগুৰি আছে, সেইজোপা দেখাম, আৰু এজোপা আছে সেইজোপাই প্ৰায় 1 বিঘা মাটি আগুৰি আছে। তো সেই গছজোপাৰ ভিতৰত সোমাই যাব পাৰি, কেনেকৈ কি আছে কি নাই গোটেইখিনি দেখাম। তো আপোনালোকে ভিডিঅ'টো চাই থাকক উইদাউট স্কিপ, স্কিপ নকৰিব। ইয়াত ৰাষ্ট্ৰীয় উদ্যানত আপোনাৰ ইয়াত আপোনাৰ যিটো ফেৰেল হৰ্ছ বুলি কয় যিটো বিখ্যাত, সেইটো আছে, আপোনাৰ লতা মেকুৰী বাঘ আছে, আৰু বনৰীয়া ম'হ আছে, আৰু বহুতখিনি আছে। কথা হ'ল কি, এতিয়া আপোনালোকে আহিব, এজন ভাল গাইড লৈ আহিব, আৰু গাইড তাতে পাবই, আৰু ইমানে আৰু, অলপ ৰাতিপুৱা সোনকালে আহিলে ভাল। বন্ধুসকল বহুত সোমাই আহিলোঁ, বনৰীয়া ম'হ দেখা পাইছোঁ, শিংকেইটা ওলাই আছে। কথা হ'ল কি, অলপ ৰিস্ক আছে যিহেতু আমাৰতো আগৰ পাৰ্টিটোৱে বন্দুক লৈ গৈছে, আমাৰ ওচৰত বন্দুক নাই, তথাপি গৈ আছোঁ অলপ ভয় শংকাই। চৰাইদেউ জিলাৰ মৰাণহাট টাউনৰ পৰা আমি ইমান দূৰ আহিছোঁ যে আজি আহিব পাইছোঁ ইমান দেৰিকৈ, পায়ে সেইকাৰণে ভাল লাগিছে। তো আহক, তো বন্ধুসকল আমি বৰ্তমান একো বন্ধু চন্দু নোলোৱাকৈ আহিছিলোঁ, সেইপিনে দাদা দুজন লগ পাই গ'লোঁ। আপোনাৰ নামটো আছিলে? মনজিত শইকীয়া, তাক লগ পালোঁ ফৰেষ্টৰ। আমি দাদা কি আছিল নামটো? মোৰ নাম উৎপল গগৈ। উৎপল গগৈ, ৰাতুল গগৈ নাম। তো এওঁলোকক পোৱাৰ পিছত আমি এতিয়া অলপ সাহস পাইছোঁ, যিহেতু AK-47 নেকি, AK-47 দুটা লৈ আহিছে, তো এতিয়া চিন্তা নাই, এতিয়া পূৰা মজা আছে যাম আৰু। তো ফ্ৰেণ্ডছ, এয়া পালোহি কেকজুৰি গছ, বিশাল, প্ৰায় 7 বিঘা মাটি আগুৰি আছে, সকলোখিনি দেখাম, আপোনালোকে চাই যাব স্কিপ নকৰাকৈ। ইয়াৰ মেইন গুৰি কোনটো আজিলৈকে কোনো নাজানে, ইমানেই ডাল মানে, আপোনালোকে চাওক। বহুতে কেকজুৰি বুলি কয়, একচুৱেলি গছজোপাৰ নাম হৈছে কেকজুৰি আমাৰ উৎপলদাই কোৱা মতে। তো এনেকুৱা থাকে ইয়াৰ, এইবোৰ বনি গৈছে, আজিলৈকে বাঢ়ি বাঢ়ি গৈ আছে, আৰু ইয়াৰ মেইন কোনটো উৎস মানে গুৰিটো আজিলৈকে কোনো বাছি উলিওৱা নাই, বিচাৰিব পৰা নাই একচুৱেলি। বাপৰে বাপ, তো ইউটিউবত ইয়াৰ ওপৰত তেনেকৈ ভিডিঅ' নাই,
আপোনালোকে ভিডিওটো শেয়ার কৰি দিব সবকে দেখাই দিব আৰু ইয়ালৈ যাতে ডিব্ৰু চৈখালে মানুহৰ সমাগম ঘটে বহুত বহুত জেগা একচুয়ালি ইয়াত দুজন মানুহ আহিলেতো হেৰাইও যাবলৈ আছে ইমানে লতা আছে ইমানে এইবোৰ লতা বুলিয়ে কওঁ নে ডালে কওঁ নে একো ধৰিব পৰা নাই দুজন আহিলেতো হেৰাবই সেইকাৰণে কৈছোঁ আপোনালোকে পেট্ৰলিঙত আহে ন মানে কি মানে চোৰাং চিকাৰী ধৰিলে চোৰাং চিকাৰী আছে নেকি এতিয়া জংঘলখন জংঘলখন আমাৰ আমি চৰকাৰ হিচাপে ডিউটি কৰা গ'লে আমাৰ ডিউটি এটা আমি বাঘ বুলিয়ে কওঁ যিহেতু বাঘ বুলিয়ে আমাৰ সৰ্বসাধাৰণ যে বাঘ বুলিয়ে জানে কিন্তু বাঘৰ কেইবাটাও প্ৰজাতি আছে ঘুং আছে ধৰি লওক আমাৰ লতা মেকুৰী আছে লতা মেকুৰী মই এইডোখৰত দেখা নাই মই সেই বেলেগ ডিগবিছ বহুত ডাঙৰতো মই ইটো চাইডে গৈছিলোঁ তেনেকৈ বাঘৰ পোৱালি চৰি কি বুলি কয় লিওপাৰ্ডৰ পোৱালি চাৰিটা লগ পাইছিলোঁ আচ্ছা আচ্ছা তেনেকৈহে পাইছিলোঁ আৰু এইবিলাক পাবলৈ হ'লে অকণমান ভাগ্য লাগে আমি যদি যেতিয়া তেতিয়া ঘূৰিব কাৰণে আমি পাওঁ এনেকৈ আৰু এইটো আপোনাৰ ফেৰেল হৰ্চটো ফেৰেল হৰ্চটো চাবলৈ হ'লে আপুনি বহুত ভিতৰলৈ যাব লাগিব বহুত ভিতৰ যাব লাগিব ধৰা হওক এতিয়া যাবলৈ অলপ পানীৰ পৰা প্ৰব্লেম হয় বিশেষকৈ মানে যেতিয়া পানী হয় বিশেষকৈ মে মাহৰ পৰা পানী হ'ব নহয় জানো নতুন পানী মে জুন সেইটো টাইমত মানে কম পানী হয় যায় যেতিয়া নতুন পানীটো হয় তেতিয়া বোট যাবলৈ ভাল হয় এবাৰ কমচে কম 3 ঘণ্টা 4.5 ঘণ্টা বোটত মানে মুভ কৰিব লাগিব গৈ পিনে তাত যাব লাগিব তাত গৈ পিনে তেতিয়া ফেৰেল হৰ্চ তাত তাৰমানে যিবোৰ ওখ ওখ আছে সেই তাত তাৰমানে সেই বস্তুটো দেখা পোৱা যায় বিশেষকৈ তাৰমানে এতিয়া গলে মানে খোজকাঢ়ি যাবলৈ হ'লে অকণমান মানে কষ্ট হ'ব কষ্ট হ'ব আমাৰ ঘূৰটো আন্ধাৰ হ'ব গছজোপাৰ হাইটটো বহুত বেছি নাই আপোনাৰ নাই নাইকে 10-20-30-40 ফুটমান ওখ হ'ব কিন্তু ইয়াৰ মানে যিটো আগুৰি আছে বা যিটো আপোনাৰ ভূমি দখল কৰি আছে প্ৰায় 7 বিঘা এটা অদ্ভুত কৰিছোঁ এই গছজোপাৰ বিষয়ে তেনেকৈ ভিডিঅ' ইউটিউবত নাই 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 খুব কম ভিডিঅ' আছে এইটো তেনেকৈ আছে যে ভিডিঅ'টোত ইমান ফ'কাছ কৰা নাই বা ভালকৈ দেখুওৱা নাই তো মই সেইকাৰণে ভালকৈ দেখাবলৈ যি আহিলোঁ লতাবোৰ ঠিক এনেকুৱা হয় পুৰা ৰছী নিচিনা ৰছী মানে কি আপোনাৰ ঢেৰ মানুহ ওলমি দিব পাৰিব তথাপি নিচিকে তো ফ্ৰেণ্ডছ অকণমান ভিতৰলৈ সোমাই যাম ইয়াত নৰ্মেলি আপোনাৰ যিটো লিওপাৰ্ড আছে সিহঁতলৈ ইমান ভয় নাই কিন্তু বনৰীয়া মহলে আপোনাৰ বেছি ভয় আছে সিহঁতি ডাইৰেক্ট খেদি আহে লিওপাৰ্ডে হয়তো আপোনাক দেখিলে মানে সন্মুখামুখি হ'লে আঁতৰিও দিয়ে কিন্তু বনৰীয়া মহে আঁতৰি নিদিয়ে তো আহিলে সাৱধান বাপৰে বাপ বন্ধুসকল যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কি আৰু এনেকৈ ভিডিঅ' দি যাম আপোনালোকৰ আশীৰ্বাদ ঠিক ঠাক কৰিছে সবফালে ভয় লাগে মানে বগৰ গছৰ গলা ছাল নে কি গলা ডব দিয়ে সি গলা নে ভগৱান